এইবাৰ আচলতে যিটো নিৰ্বাচন এই নিৰ্বাচনটো ভাৰতৰ ইতিহাসৰ আটাইতকৈ জটিল আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ নিৰ্বাচন এই নিৰ্বাচনটোত আমাৰ দেশৰ সকলো সচেতন মানুহে ভয় কৰিছে যে এই নিৰ্বাচনত হয়তো যদি আমি ভুল কৰি দিওঁ তেতিয়াহ'লে আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটো বদলি যাব পাৰে আমাৰ দেশৰ সংবিধানখন হয়তো বদলি হৈ যাব পাৰে আমাৰ দেশৰ যি ধৰ্ম নিৰপেক্ষ চৰিত্ৰ সেই চৰিত্ৰৰ পৰিৱৰ্তে আমাৰ দেশ হয়তো এখন ধৰ্মীয় মৌলবাদী দেশত পৰিণত হ'ব পাৰে সেইকাৰণে ঊনৈছশ সাতচল্লিছ চনৰ পাছৰ পৰা আমি যিমান ভোটদান কৰিছোঁ দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনটোৱে আটাইতকৈ গুৰুত্বপূৰ্ণ আটাইতকৈ জটিল আৰু আমাৰ জীৱনৰ আটাইতকৈ উল্লেখযোগ্য আচলতে ভোট প্ৰদান মই সেইকাৰণে সকলো ৰাইজকে আহ্বান জনাব খুজিছোঁ যে আপোনালোকে সকলোৱে ভাবি চিন্তি ভোটদান কৰিব সকলোৱে ভাবি চিন্তি ভোটদান কৰিব যাতে আমাৰ ভোটটোৰ জৰিয়তে আমি আমাৰ দেশখনক পৃথিৱীৰ সৰ্ববৃহৎ গণতান্ত্ৰিক দেশৰ পৰা যাতে এখন চৈৰাতান্ত্ৰিক দেশত এখন ধৰ্মীয় মৌলবাদী দেশত যাতে পৰিণত নকৰোঁ আমি যাতে পৃথিৱীত এতিয়াৰ দৰে মূৰ দাঙি থিয় হৈ থাকিব পাৰোঁ কোনোপধ্যে যাতে ফ্ৰেছিছ চৰকাৰ এখনে ইয়াতে পুনৰ শাসন ল'ব নোৱাৰে তাৰ কাৰণে মই সকলোকে সচেতনভাৱে চেঞ্চিটিভ হৈ ভাবি চিন্তি ভোটদান কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ দ্বিতীয় কথা আমি দেখিবলৈ পাইছোঁ যে আমাৰ দেশখনত সাংঘাতিক ধৰণৰ মূল্য বৃদ্ধি হৈছে মূল্যবৃদ্ধি আমাক একেবাৰে কোঙা কৰি পেলাইছে আমি সকলোৱে দেখিবলৈ পাইছোঁ যে যি সময়ত আমি এক কিলো নিমখৰ দাম তিনি টকা দামত কিনিছিলোঁ সেই নিমখ গৈ এতিয়া ত্ৰিছ টকা দামলৈ এতিয়া বৃদ্ধি পালে আমি দেখিছোঁ যে এটা মুৰ্গীৰ ডিম কণী যেতিয়া আমি দুটকাত কিনিছিলোঁ সেই মুৰ্গীৰ ডিমৰ দাম এতিয়া গৈ আঠ টকাৰ পৰা দহ টকালৈ বৃদ্ধি পালে আমি দেখিছোঁ যে এটা গেছ চিলিণ্ডাৰ ঘৰুৱা গেছ চিলিণ্ডাৰ এল পি জি আমি কিনিছিলোঁ আগতে চাৰিশ দহ টকাত সেই গেছ চিলিণ্ডাৰৰ এতিয়া ছাবচিডিও নোসোমায় অথচ গেছ চিলিণ্ডাৰৰ দাম এঘাৰশ বাৱন্ন টকালৈ বৃদ্ধি পালে মূল্য বৃদ্ধি সাংঘাতিক ধৰণে আমাৰ শ্ৰমজীৱী মানুহ আৰু আমাৰ মধ্যবিত্ত শ্ৰেণীক সাংঘাটিক ধৰণে ক্ষতিগ্ৰস্ত কৰিছে আপনি মিঠাতেল খাব ন এটা জানে যে আগতে সেভেন্টি ফাইভ পঁয়সত্তর টকার এক লিটার মিঠাতেলের দাম আসে এটা সেই মিঠাতেলের দাম গে দুশো বিশ টাকা হয়েছিল মসুর দাইল যশ ট সেই মসুর দাইল এটা এশ দশ টাকাল বৃদ্ধি পাইছে মূল্য আমার দেশের অবস্থা খুব বেয়া করে পেলাইছে তৃতীয়তে আমি যে আমার দেশের সকল সম্পদবিল এফালেরপরা বিক্রি হয়ে গেছে আমার দেশখনের যানবিলা খন্ডর উদ্যোগ সেই ৰাজহুৱা খণ্ডৰ উদ্যোগ সাংঘাতিক ধৰণে এফালৰ পৰা ৰাজহুৱা খণ্ডৰ বিভাগবিলাক যিবিলাক আমাৰ আছে এফালৰ পৰা বিক্ৰী কৰি গৈ থকা হৈছে এফালেদি আমি ভাৰতৰ মানুহবিলাক দুখীয়াকৈ গৈ আছো আনফালেদি কেইটামান কৰ্পৰেট শক্তি বা কেইটামান পুঁজিপতিগোষ্ঠী সাংঘাতিকভাৱে পৃথিৱীৰ ভিতৰতে ধৰি হৈছে এইটো আমাৰ সম্পদৰ লুণ্ঠনৰ বাহিৰে একো নহয় আমাৰ ৰাজহুৱা ধনবিলাক কেইটামান কোম্পেনীৰ হাতত দি দিছে যেনেকৈ ধৰক আমাৰ বি এছ এন এল মাৰি ৰিলায়েন্স কোম্পেনীৰ হাতত দি দিয়া হ'ল আদানী নামৰ এটা কোম্পেনীক পৃথিৱীৰ মানে আটাইতকৈ ধনী কৰিবৰ কাৰণে দেশৰ সম্পদবিলাক গতাই দিয়া হৈছে এনেকৈ দেখা গৈছে যে আমাৰ দেশৰ অৰ্থনীতি সৰ্বসাধাৰণৰ হাতৰ পৰা কাঢ়ি লৈ যোৱা হৈছে গতিকে মই সকলোকে আহ্বান জনাম যে আহক আমি সকলোৱে এইবাৰ ভাবি চিন্তি ধৰ্মীয় উন্মাদনাৰ পক্ষত নহয় সকলোৱে ধৰ্ম নিৰপেক্ষতাৰ পক্ষত দেশৰ সংবিধান বদলি কৰাৰ পক্ষত নহয় দেশৰ সংবিধানৰ মৌলিক যি আমাৰ অধিকাৰ আৰু মৌলিক যিবিলাক মূল্যবোধ আছে সুৰক্ষিত কৰাৰ স্বাৰ্থত অসমৰ দেখিছো যে অসমত সাংঘাটিক গুণ্ডাৰ ৰাজে বিৰাজ কৰিছে দেশত আইন কানুন নাইকিয়া পৰিস্থিতি এটাৰ সৃষ্টি হৈছে চৰকাৰ একেবাৰে সম্পূৰ্ণৰূপে গুণ্ডাৰ চৰকাৰ পৰিণত হৈছে ইমান বেছি গুণ্ডাগিৰি হৈছে যে আমাৰ সকলোৰে মুখবিলাক চিলাই কৰি দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে সাধাৰণ ৰাইজ মানুহ এজনে আনকি ফেচবুকতো কোনো কথা লিখিব নোৱাৰে লগে লগে পুলিচৰ অত্যাচাৰ লগে লগে তেওঁলোকৰ ওপৰত নিয়ন্ত্ৰণ বাক স্বাধীনতাৰ ওপৰত আক্ৰমণ গতিকে আমি স্বাধীন দেশ এখনত থাকিব খোজোঁ গণতান্ত্ৰিক দেশ এখনত থাকিব খোজো আৰু এইবাৰ আমাৰ নিৰ্বাচনে আমাক পুনৰ এবাৰ সুযোগ দিছে যে আমি এখন স্বাধীন দেশত গণতান্ত্ৰিক ব্যক্তিৰ নিচিনাকৈ যাতে সদায় থাকিব পাৰোঁ তাৰ কাৰণে সুযোগ প্ৰদান কৰে মই সকলোকে আহ্বান জনাইছোঁ আহক আমি সকলোৱে মিলি আমাৰ দেশখনক গণতান্ত্ৰিক আমাৰ দেশখনক ধৰ্ম নিৰপেক্ষ আমাৰ দেশখনক সমাজবাদী আদৰ্শৰ প্ৰতি যিধৰণে লৈ যাবৰ কাৰণে চেষ্টা কৰা হৈছিল সেই আদৰ্শৰ প্ৰতি ভোটদান কৰোঁ আমাৰ দেশৰ সংবিধান ৰক্ষা কৰিবৰ কাৰণে মূল্যবৃদ্ধিৰ বিৰুদ্ধে আৰু আমাৰ দেশ বিক্ৰী কৰাৰ বিৰুদ্ধে সকলোৱে ভোটদান কৰোঁ মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ গণতন্ত্ৰ ৰক্ষাৰ এই উৎসৱত যোগদান কৰিবলৈ আহ্বান জনাইছোঁ